स्पोर्ट्स एरिया अपने एनवायरनमेंट एनवायरनमेंट तुम यार बेची इंग्लिश कोई दिया हाय हेलो गुड मॉर्निंग वेलकम बैक टू देवोस ब्लॉक आरो आजी अपना लोग को आजी अमी संडे संडे नो की संडे माने फंडे सो आजी अलग शॉपिंग करें कि बाकी भी लगोते अलग वस्तु ऐसे क्योंकि भी स्पोर्ट्स और क्योंकि भी लोगों लोग आसे तब जो सप्लीमेंट लोगों लोग आसे आरो क्योंकि भी शॉपिंग कर लोग आसे सो क्योंकि भी आरो सो मैं भाभी सो अपने लोगों को ये वीडियो तो लोग बनाओ शॉपिंग की करो सो बना बोले सस्ता करें मरो तो मुल्लों था कि वो है कल के वीडियो दिए मैंने घर था कि लेने यार माथा तो खुजाई था क्योंकि भी करूँ आरो घर था कि वो मन ना जाए संडे बोले मैंने संडे ना था कि जिम शिम था क्योंकि भी था काम बंद था बेलेक क्योंकि भी सो आज जेहेतु संडे सो को काम ना एक्चुअलि को प्लेन ना एक्सिडेंट हेलो কত মই তোমার এসএম কলেজ আই পালো এ ঘন কালে পারো ইয়া গাড়ি দি হাকি দি হ্যাঁ এই যাই পালো ফুলি কলে ল ফুরিব মন যা বহুত প্ল্যান করিলো করবাত গই কেনে ভাল একটা ব্লগ বানাও নাকি ট্রাভেল ব্লগ বা করবাত কিবা কি দেখা বলে চেষ্টা করিম সো একো নাই মনত নাহিল ইমান দূর দূর লোকেশন সো বেশি লেট হই গেল যাব নোয়ারিলো হে আর ভাবিলো শপিং শপিং করো কিবা কি করো আর এনেকুয়া আর ফরো কেটা হলো কিবা এটা বানাও আর সানডে বলি সে কারণে উলাই আইলো গাড়িটো লৈ আর মোর লগৰ কিজনমান আহি আছে সো একেলগে উলাই দিম ন তো সেকলগে থাকিব কিবা কিবি করিম সেখিনিয়ে দেখাম আর আজি ন তো বলক ভিডিওটো আরম্ভ করো ইয়ার পর আপনা গুঠা নাই নহয় আমাকো উঠে জানি কেমরা নাই কি হবো উঠলে কি হবো বেয়া লাগে না অলপ ৰখিলো মাজতে অলপ চাহ ব্ৰেক এটা ললো তো অলপ চাহ খাও কিবা কিবি খাই কেনে আকৌ ইয়াৰ পৰা ওলাম তো মানে হোটেলটো আপোনাৰ এইখিনিত আপোনালোকে বহুতে গম পাই চাগে আপোনাৰ মঙলদৈ আৰু শিৱজাৰৰ মাজত বদলগুৰি বুলি ঠাই এটা আছে তাতে আৰু সৰু হোটেল কিন্তু চাহ বহুত ধুনীয়া বনাই বুলিয়ে ৰখিলোঁ আৰু আগে পিছেও খাওঁ আমি আহিলে এইফালে আৰু খুব জনপ্ৰিয় আৰু হোটেলটো মানে চাহৰ কাৰণে খুব ভাল তো আপোনালোকে আহিলে সোমাব পাৰে বদলগুৰি পাৰ হৈ কিনে লেফ্ট চাইডে এটা আপুনি তেল ডিপু পাব তেল ডিপুৰ উল্টা ফালে মানে হোটেলটো হোটেলটোৰ নাম হৈছে চিন্টু হোটেল বুলি চিন্টু এণ্ড ৰেষ্টুৰেণ্ট কিবা সো চাহৰ কাৰণে ভাল আৰু মই চাহৰ কাৰণে প্ৰিফাৰ কৰোঁ আপোনালোকে আহিব পাৰে ইয়াতে আহিলে ইয়াতে সোমাব এবাৰ এক কাপ চাহ খাব ভাল ভাল ডাঙৰ ডাঙৰ হোটেলত ইমান ধুনীয়া চাহ নবনায় সো সেইকাৰণে ৰখিলোঁ অলপ চাহ পানী খাই লওঁ খাই কিনে আগ ওলাম টোল গেটত দি আহিলোঁ দেখা পালে 55 rupees টোল গেটত দিলোঁ মই টোল গেটত পইচা দিয়াটো ডাঙৰ কথা নহয় তাতকৈ ডাঙৰ কথা হৈছে ৰাস্তাটো ঠিক কৰা ভাই ৰাস্তা ঠিক কৰি কিনে পইচা লোৱা তাতে কোনো আপত্তি নাই কিন্তু এনেই আৰু অযথা মানুহক হেৰাজমেণ্ট দিয়া আৰু বেয়া কথা টোল গেটত পইচা লৈছে ৰাস্তাবিলাক চাইছে নে নাই আপোনালোকে বাহিৰৰ পৰা গুৱাহাটী যাবলৈ ৰাস্তাবিলাক দেখা নাই তো টোল গেটত পইচা লোৱা কিন্তু ৰাস্তাবিলাক ঠিক কৰা তো ৰাস্তা ঠিক কৰিলে এইবিলাক ভাল আৰু এনেই আৰু পইচা লৈ কিনে একো এই কি কৰিবা তোমালোকে পইচা লৈ কিনে চ' টোল গেটবিলাক পইচা লৈ আছে এবাৰ গুৱাহাটীত সোমালে 55 rupees আকৌ ৰিটাৰ্ণ আহিলে 55 rupees সো এইটো দিলেও ভাল লাগে যদি ৰাস্তাবিলাক অলপ ভালকৈ ৰাখে চাফ চিকুণ কৰি ৰাখে বা মেইনটেইন কৰে ৰুটবিলাক তেতিয়া পইচা দিলে গাত নালাগে কিন্তু এনেই অযথা 55 rupees দিয়াটো গাত লাগে অলপ হা সো এইটো আৰু আপোনালোকে অলপ হেৰি কৰিব যদি চাই আছে কোনোবাই বিষয় বিভাগীয়া তেতিয়াহ'লে এইটো মেইনটেইন কৰিব ৰাস্তাবিলাক ঠিক কৰিব সোনকালে পইচা দিয়াটো ডাঙৰ কথা নাই পইচা দিম 55 rupees আমি ভাবিছোঁ অলপ ডেকাথলন যাওঁ ডেকাথলনত গৈ কিনে কিবা কিবি স্পৰ্টছৰ কিবা কিবি যদি পাওঁ তাতে যদি ভাল লাগে কিবা তেতিয়াহ'লে তাৰ পৰা কিবা কিবি স্পৰ্টছৰ কিবা কিবি উঠাম আৰু কিবা কিবি ল'ব লগা আছে যদি মনে বিচৰা ধৰণে পাই যাওঁ তেতিয়া তাত তাৰ পৰা উঠাই লওঁ সেইখিনিয়ে আৰু অলপ ৰাস্তাত ৰখি দিলোঁ কুঁহিয়াৰৰ ৰস পালোঁ ভাবিলোঁ অলপ নেচাৰেল বস্তু কিবা কিবি খাই দিওঁ খাই কিনে যাম একদম টেষ্টি টেষ্টি কুঁহিয়াৰৰ ৰস ফাইনেলি আহি ডেকাথলন পালোঁ আৰু তো বলক এতিয়া ভিতৰত যাওঁ আৰু কি কি লওঁ কি কি কৰোঁ চব দেখাম এবাৰ ডেকাথলনটো দেখাই লওঁ বাহিৰৰ পৰা খুব ডাঙৰ
did you get it passed out? Tell me what you learned in grade school. Boria, একদম পুরো আপনার ট্রেক পাবো, প্যান্ট পাবো, জিন্স পাবো, জ্যাকেট পাবো, স্পোর্টস অর এভরিথিং, আপনি যি বিচারে সব পাবো ইয়াতে না? ইয়াতে কি ভাল লাগিছে তোমার? ইয়াতে সব পাবো, আপনি সোমালে স্পোর্টসৰ জিমৰ পৰা আদি কৰি ষ্টাৰ্ট কৰি গোটেইখিনি পাবো। মই গোটেইখিনি দেখাম আপোনালোকে, এফালে জ্যাকেট ছেকশ্যন আছে, এফালে স্পোর্টসৰ আপোনাৰ জ্যাকেট আছে, ট্ৰেকিং কিবা কিবি সব আছে ইয়াতে। চ' আৰু এইফালে আপোনাৰ গ্লোভছ এণ্ড এভৰিথিং গোটেই ছেকশ্যন আছে, গ্লোভছৰ স্পোর্টসৰ গোটেই আছে আৰু বাকী। ইয়াৰ এটা বস্তু কি ভাল লাগে জানানে, প্ৰাইচবিলাক একদম আপোনাৰ মানে ৰিজনেবল প্ৰাইচ, যিটো প্ৰাইচ হ'ব লাগে সেইখিনি আৰু, তাতকৈ কমো নহয় বেছিও নহয়, একদম ধুনীয়া আৰু। মানে এইটো নহয় যে বহুত এক্সপেঞ্চিভ ষ্ট'ৰ আৰু, তেনেকুৱা নহয়। আপুনি মানে কম বাজেটতে বস্তু ল'ব পাৰে, বেছি বাজেটতে বস্তু ল'ব পাৰে, আপোনাৰ মানে পকেট অনুযায়ী বস্তু আছে ইয়াতে। খুব ধুনীয়া ধুনীয়া সৰু সৰু বেগ আছে, 250 rupees, 300 এনেকুৱা। সেইটো কিমান প্ৰাইচ? কি এইটো হা শ্বাৰ্ট কিমান প্ৰাইচ? কিমান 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 প্ৰাইচ? কিমান? 399। এইটো শ্বাৰ্ট চাব পাৰে আপোনালোকে, জাষ্ট 399, জাষ্ট ইমেজিন। ইমান ডাঙৰ ষ্ট'ৰত আহি 399 আৰু, ৰিজনেবল। চ' ইউ কেন কাম এণ্ড টেক। আপুনি ট্ৰেভেল ট্ৰেভেল কৰা মানুহ যদি হয় তেতিয়াহ'লে এইবিলাক বেগ ল'ব পাৰে আৰু। কিমান প্ৰাইচ? অ' এইটো অলপ দাম আছে, 999। এইটো মোক কিন্তু খুব প্ৰয়োজনীয় মানে লাগে আৰু, মোবাইল চোবাইল কেৰি কৰিব না, এইটো মাল লাগি যায়, লৈ লোৱা। এইটো ল'ব পাৰোঁ, দামটো বেছি আছে, 999। বেয়া না, কাপোৰ ভাল লাগব। এই সৰুটো লৈ লোৱা নহয়, এইটো এইটো কেনেকৈ যায়? ঠেলিব লাগিব, তোমাৰ পিছলৈ পৰি যাবা, চাবা আকৌ পৰি যাবা, কিন্তু ফাৰ্ষ্ট চান্স পৰি যায়। ক'ভিড হৈ থকাৰ কাৰণে মানে বস্তু বাহিনীবিলাক ট্ৰাই কৰিব দিয়া নাই, মানে আপোনাক কিবা কিবি আছে না, এই এই আছে কিবা কিবি, সেইবিলাক ট্ৰাই কৰিব নিদিয়ে আৰু, খেলিব নিদিয়ে। চ' আপুনি কিনি লৈ ঘৰত যাই কেনে খেলি থাকক, ইয়াতে নোৱাৰে। এই ক'ভিডৰ কাৰণে আৰু, চব ক'ভিড চভিড কি হৈ আছে আৰু, সেইবোৰৰ কাৰণে একো কৰিব দিয়া নাই। এইফালে জিমৰ ইকুইপমেণ্ট আছে, মোৰ ফেভৰেট ছেকশ্যন এইটো, জিমৰ ইকুইপমেণ্ট আৰু গোটেই ইয়াতে চেষ্টৰ এইটো। আৰু এইফালে কিবা কিবি আছে আৰু, বাৰ চাৰ আছে, এইবিলাক ডাম্বেল চাম্বেল আছে। এফালে আছে টি শ্বাৰ্ট কালেকশ্যন, সব এক শ্বৰ্টস পচন্দ আয়া, লেকিন উসকা সাইজ নহি হ্যাঁ, ক্যা করুম। আচ্ছা লাগা থা, প্রাইস ভি কম থা, সরি কি অসম হিন্দিত কয়েছে তোমার, প্রাইসও কম আছিল, এটা বস্তু ভাল লাগিছিল, কিন্তু প্রাইসও কম আছিল, 499 আছিল, মানে 500, কিন্তু ভালে আছিল, গোটে ভাল লাগিছিল প্যান্টটো, হাফ প্যান্টটো, কিন্তু দামটো মানে কি কি কৈছো, বকি আছো, পাহৰি গ'লো, কি চাইজটো নহ'ল, চাইজটো সৰু হ'ল, সেইকাৰণে ভাল নালাগিল, ল'ব নোৱাৰিলোঁ। টেণ্ট আছে ইয়াতে, বহুত ধুনীয়া ধুনীয়া টেণ্টবিলাক দেখা পাইছে নহয় পিছলৈ, মোৰ একদম বঢ়িয়া বঢ়িয়া টেণ্ট আছে। টেণ্টবিলাকৰ দাম কেনেকুৱা, প্ৰাইচবিলাক মই দেখা পাইছোঁ, প্ৰাইচ এইটো মোৰ পিছত যিটো টেণ্ট দেখা পাইছে, এইটোৰ প্ৰাইচ হৈছে আপোনাৰ 7000, অলমষ্ট 8000 আৰু, 1 টকা কম, 8000। এইটো টেণ্ট, এইটো ডাঙৰ টেণ্ট, এইফালে সৰু সৰু টেণ্ট আছে, এইফালে আছে টেণ্ট ছেকশ্যন, এইফালে আছে আপোনাৰ এইটো একে 2 ছেকেণ্ড ইজি ফ্ৰেছ এণ্ড ব্লেক, এইটো 8000, এইটো 8000। তাৰপিছত আপোনাৰ এইফালে এটা আছে, এইফালে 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 এইটো আপোনাৰ 5000, অলমষ্ট 5000। তাৰপিছত এইফালে এটা আছে, টিকলা এটা আছে টেণ্ট, চব বঢ়িয়া বঢ়িয়া টেণ্ট আছে, আপোনালোকে যদি কোনোবাই টেণ্ট ল'ব বিচাৰে, সেইটো টেণ্ট বুলি এটা কয়, আকৌ পঞ্চ চব আছে, খুব ধুনীয়া ঘৰ, আপুনি হোল্ড কৰিব পাৰে ইয়াতে, খুব বঢ়িয়া। আৰু আপোনাৰ চাইকেল আছে, খুব বঢ়িয়া বঢ়িয়া চাইকেল পায় ইয়াতে, খুব ধুনীয়া ধুনীয়া। এইফালে মই চাইকেল দেখাবলৈ চেষ্টা কৰিব, এইফালে গোটেই চাইকেল ছেকশ্যন আছে, মই দেখালোঁ আপোনালোকক, যিখিনি মই দেখালোঁ এইফালে গোটেই একদম চাইকেলে চাইকেল আছে, বাচ্চা একদম এইখিনি বাচ্চাৰ পৰা ষ্টাৰ্ট কৰি একদম বুঢ়ালৈকে, 10000 পৰা ষ্টাৰ্ট কৰি একদম 1.5-2 লাখ টকীয়া চাইকেলো পায় ইয়াতে। চ' চাইকেলত কোনোবা ইণ্টাৰেষ্টেড থাকিলে এইটো আহক, আহি কিনে এইটো ছেকশ্যনত চাইকেল চাওক, আৰু মন গ'লে উঠাই লৈ ঘৰলৈকে যাওক, যদি পইচা 1.5-2 লাখ টকা আছে। Tell me what you learn in grade school.
give it to me like you want it. Did you forget that code? Why is our love it one-sided? It should really be give and take. Fill you up and leave me empty. Baby, was that my mistake? এটা ধুনিয়া প্লে গ্রাউন্ড আছে আপোনালোকে ইভিনিং টাইমত এটা কতে খেলিব দিছে না জানো এটা কোভিডৰ কাৰণে খেলিব দিয়া না না এটো সাইডে ইভিনিং টাইমত ক্রিকেট সিগেট প্র্যাকটিস কৰি থাকিছে লাভি লাগে দেখিছো এটা কোভিডৰ কাৰণে কৰিব দিয়া না নাই না জানো এই মানে ইয়াৰ এটো ভাল লাগে পুৰা স্পৰ্টস এৰিয়া আৰু আপোনাৰ এনভাইৰনমেন্ট এনভাইৰনমেন্ট তুমি আৰু জানা এটো তুমি আৰু বেছি ইংলিছ কৈ দিয়া এনভাইৰনমেণ্টটো খুব বঢ়িয়া ইয়াৰে যদি কিবা কিবি লাগে মই দেখাইছো গোটেইখিনি তাতে লাগিলে গোটেই আহক আহি কিনে ইয়াৰ পৰা উঠক আৰু ঘৰলৈকে গুচি যাওক এড্ৰেছটো দি দিম নেকি হা এড্ৰেছটো লিংকত এড্ৰেছ লিংকত দিব নালাগে মই কৈ দিম দিলে মই আকৌ লাগিলে মোক ফোন কৰিব মই কৈ কিনে নাম্বাৰ দিম লাগিলে মোক ভাড়াত লৈ আহিব ড্ৰাইভাৰ মই আনি কিনে আপোনালোকে ইয়াতে নমাই দিম তথাপি লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব চেনেলটো লাগা হ'লে মই নিজে লৈ আহিম তথাপি লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব সেইটো নকৰে নহয় সেইটো বেয়াহে লাগে মোক ইতিমধ্যে ডেকাটুলনৰ পৰা ওলালোঁ ওলাই কিনে আহি কিনে মই আৰু জিমৰ কিবা কিবি ইকুইপমেণ্টছ ল'ব লগা আছে চৰি ইকুইপমেণ্টছ মানে মিনছ ছাপ্লিমেণ্ট কিবা কিবি ল'ব লগা আছে চ' সেইখিনি ল'বলৈ মই ফিটনেছ হেল্থ এণ্ড ফিটনেছ ফাষ্ট হেল্থ এণ্ড ফিটনেছ বুলি এটা ষ্ট'ৰ আছে শিলপুখুৰীতে হয় চ' তাতে আহিছোঁ ল'বলৈ আৰু কি কি ল'ম মই তাতে দেখাম আৰু ভিতৰত অনাৰজনৰ লগতো আপোনাক একবাৰ চিনাকি কৰাই দিম কথা পাতিম কি কি পায় ইয়াতে আৰু সবিশেষ জনাবলৈ ভিতৰত গৈ চেষ্টা কৰিম তো বলক ভিতৰলৈকে চ' আপোনালোকক ক'লোঁ মই ক'ৰ পৰা ছাপ্লিমেণ্ট লওঁ আৰু এইটো ষ্ট'ৰটো হৈছে আপোনাৰ শিলপুখুৰী ৰোডত কোনখিনি এৰিয়া আছিল লোকেশ্যনটো এইটো বেচিকেলি আপোনাৰ শিলপুখুৰী এৰিয়া কয় নিয়াৰ বন্ধন বেংক হয় বন্ধন বেংক ইউকো বেংকৰ ফ্ৰণ্টত আছে না সেইফালে এটা ইউকো বেংক আছে ফ্ৰণ্ট ছাইডে ৰাস্তা অপজিট ছাইড ইউকো বেংক আৰু লগতে আপোনাৰ খাদিমছ শ্ব'ৰুম এটা আছে ন ফ্ৰণ্টত এই খাদিমছ হয় খাদিমছৰ শ্ব'ৰুম এটা আছে চ' এও জনাব আপোনালোকক ছাপ্লিমেণ্টৰ বিষয়ে আৰু অৰিজিনেল ছাপ্লিমেণ্ট আজিকালি খুব ফেক ওলাইছে হয়নে কথাটো আজিকালি কিছুমান কিছুমান মানে ছাপ্লিমেণ্টত বহুত ফেক কিছুমান ষ্ট'ৰত বহুত ফেক চ' সেইবোৰ খালে কি হয় সেই জেনুইন প্ৰডাক্টবিলাকৰ বদনাম সেইবোৰ ষ্ট'ৰৰ কাৰণে হৈ আছে যিবোৰ ষ্ট'ৰে আপোনাৰ ফেক ছাপ্লিমেণ্ট ৰাখি আছে বা সেইবোৰ খালে কিডনী লিভাৰ চবতে ইফেক্ট হ'ব পাৰে চ' তেওঁ অলপ জনাব এইবোৰ মোতকৈ অলপ তেওঁ বেছি জানিব এইটোৰ বিষয়ে ফেক আৰু অৰিজিনেলটো কেনেকৈ মানুহে গম পায় অলপ আপুনি জনাব বেচিকেলি কি হয় ফেক আৰু অৰিজিনেলৰ মাজত বেচিকেলি কণ্টেইনাৰৰ ওপৰতো ডিপেণ্ড কৰে আৰু নন ইম্পৰ্টাৰৰ প্ৰডাক্ট ল'ব নালাগে য'ত বেচিকেলি এইটো প্ৰডাক্টটো আছে ইয়াতে ইম্পৰ্টাৰ মানে ফৰেইনৰ হয় তো এতিয়া কোনটো ইম্পৰ্টাৰে ইয়াক ইম্পৰ্ট কৰিছে এইটো অফিচিয়েল হয় নহয় এইবোৰ বস্তু বহুতখিনি বহুতখিনি মাইনে ৰাখে চাব লাগে চাব লাগে এইবোৰ বস্তু কিছুমানে নাচায় যে যেনে তেনে লৈ লয় খালি প্ৰডাক্টৰ এমআৰপি পায় কিছুমানে ফেক প্ৰডাক্ট অভিয়াছলি যদি অৰিজিনেল অফিচিয়েল ইম্পৰ্টাৰ হয় তো ইয়াৰ প্ৰাইচটো বেছি এটা ডিস্কাউণ্ট দিব নোৱাৰে আৰু নন অফিচিয়েল হ'লে তাৰ ডিস্কাউণ্টটো বহুত বেছি দিয়ে তো কিছুমানে সেই ডিস্কাউণ্টৰ ওপৰত ডিস্কাউণ্ট বেছত অলপ লৈ লয় তো পিছত কি হয় বস্তুটো যিটো ছাপ্লিমেণ্ট আপুনি 500ত লৈ আছে অৰিজিনেলটো যদি ল'ব যায় আপুনি 550 বা 600ত পাই যাব 100 টকাৰ ডিফাৰেঞ্চৰ কাৰণে আপুনি 500 কিয় বেয়া কৰি আছে আৰু আপুনি হেল্থৰ লগত কম্প্ৰমাইজ কৰি আছে কাৰণ এই বস্তুটো খোৱাৰ লগে লগে আপোনাৰ শৰীৰে কনজিউম কৰিব যেতিয়া আপোনাৰ হেল্থত যদি বেয়া বস্তুবিলাক দি আছে তেতিয়াহ'লে সেই পইচাৰ কোনো ভেলু নাই বুলি ভেলু নাই কাৰণ 100 টকাৰ কাৰণে কিছুমানে সেই বহুতখিনি সেই 100 টকা ডিস্কাউণ্ট পাইছে তাৰ কাৰণে মানে নৰ্মেল মানে ডুপ্লিকেট প্ৰডাক্টটো লৈ লয় আৰু চ' মই কি কওঁ মই আজি মানে মই যিখিনি মানে দিনৰ পৰা ইয়াৰ পৰা ছাপ্লিমেণ্ট লৈ আছোঁ মই জানো এইৰ বিষয়ে যে আজিলৈকে মই কোনো ফেক বা ডুপ্লিকেচি বা এনেকুৱা কোনো 2 নম্বৰী কাৰোবাৰ ইয়াতে নহয় আৰু মই জানো মই নিজে ইউজ কৰি আছোঁ চ' মই এটা গেৰাণ্টি দিব পাৰোঁ যে ইয়াতে আপুনি অৰিজিনেল একদম মানে আপুনি যদি বিল বিচাৰে তেতিয়া বিলো পাব আৰু আপোনালোকে ইয়াতে চালে এইবোৰ চালে গমেই পাব প্ৰত্যেকটো মালৰে আপোনালোকে অফিচিয়েল ইম্পৰ্টাৰ আৰু চব জেনুইন প্ৰডাক্ট পাব ইয়াতে চ' আপোনালোকে যদি অৰিজিনেল প্ৰডাক্ট বিচাৰে তেতিয়াহ'লে এওঁৰ লগত যোগাযোগ ৱেলকাম আহিব পাৰে দোকানৰ নাম হেল্থ এণ্ড ফিটনেছ ষ্ট'ৰ আৰু মই ইয়াৰে ধুনীয়াকৈ তলত এওঁৰ নাম্বাৰ এড্ৰেছ গোটেইখিনি মই দি দিম এওঁৰ লগত কথা পাতিব পাৰে চ' এয়ে আৰু আপুনি ইয়াতে আহক এওঁ দিব আৰু প্ৰত্যেকটো প্ৰডাক্টতে এইটো নহয় যে একদম MRP পায় ডিস্কাউণ্ট পাব আপুনি ধুনীয়া ডিস্কাউণ্ট পাব ডিস্কাউণ্ট দিব না মোৰ ব্লগ চেনেলৰ কথা ক'ব
তেও ধুনিয়াকে ডিসকাউন্ট দি দিব এনেও দিব মোৰ চেনেল কব নালাগে এনেও দিব মই এটো নহয় যে মোৰ চেনেল কবই লাগিব ইয়াতে কোনো বাধ্যতামূলক নাই ইয়াতে আহিলে প্ৰত্যেকজন মানুহে এনেও ডিসকাউন্ট পায় যিসকল মানুহে নাজানে এইবোৰ বিষয়ে বা এইটো ষ্টৰৰ বিষয়ে নাজানে সেইসকল ব্যক্তিৰ কাৰণে মই ভিডিঅ'টো বনালোঁ আৰু তেওঁলোকক অলপ আলোচনা কৰিলোঁ বহুতে গাঁৱৰ থাকে কিছুমান নাজানে মানে কিছুমান ট্ৰেইনাৰবিলাকে তেওঁলোকক ঠগায় কিন্তু এম আৰ পি কিয় বেছি পইচা লয় এটা সময়ত মোৰ নিজৰ পৰাই মানে ট্ৰেইনাৰে এম আৰ পি আছে 5000 মোৰ পৰা 5500 লৈছে কিয় লৈছে কৈছে 5000 তো সেইটো দামেই আৰু 500 অহা যোৱা এনেকুৱা মোৰ লগত হৈছে মানে এটা সময়ত কিন্তু একচুৱেলি এম আৰ পিৰ ওপৰত অপৰক দিব নালাগে হ্যাঁ হ্যাঁ আৰু বিশেষকৈ এম আৰ পিতকৈ অলপ ডিস্কাউণ্ট পায় বাৰু আহিব আপোনালোকে আহিব ইয়াতে ডিস্কাউণ্ট দিব আৰু বা ফোনত কথা পাতিলে আপোনালোকে নিজে গম পাই যাব বেলেগ দোকানতকৈ মই জনাত মই যিহেতু ইয়াৰ পৰা প্ৰডাক্ট লৈ আছোঁ ভাই বেলেগতকৈ কমত পাইছোঁ কাৰণে ইয়াতে লৈ আছোঁ চ' অৰিজিনেল প্ৰডাক্ট এক নম্বৰ দুই নম্বৰ কথা অলপ ডিস্কাউণ্ট পাব তিনি নম্বৰ কথা এওঁৰ লগত কনচাল্ট কৰিব জেনুইন আৰু অৰিজিনেল কথাবোৰো পাব তেওঁৰ লগত হেল্থ ৰিলেটেড কথা কিছুমান যদি জানিব বিচাৰে জিমৰ বিষয়ে চব পাব আৰু এভৰিথিং আপোনালোকে আহক কথা পাতক দেন নিজে গম পাব যে মই ভিডিঅ'টোত সঁচা কৈছোঁ নে মিছা কৈছোঁ চ' লাষ্টত আপুনি কি ক'ব যে মষ্ট ৱেলকাম মানে তেওঁ মানে আজিলৈ কেমেৰাত বোলে তেওঁ ফেচ কৰি পোৱা নাই চ' সেইটো এটা তেওঁ মানে অলপ ভিতৰৰ পৰা চাই হয় চ' চবৰে হয় তেনেকুৱা কেমেৰা ফেচ নকৰা মানুহ কিন্তু একো নাই তেওঁ ধুনীয়াকৈ কৈছে আপোনালোকক চ' আহক আহি কেনে আপুনি এবাৰ চাওক তেওঁৰ ষ্ট'ৰ আৰু এবাৰ ভিজিট কৰক বা গম পাব যে এইখন ষ্ট'ৰত কি আছে আৰু কি তেওঁ কেনেকুৱা বা ষ্ট'ৰৰ বিষয়ে চব জানিব।